হে গাইজ, কেনেকুৱা আছে? আশা সকলো ভালে আছে নিশ্চয়। মই ভালে আছো গাইজ। বৰষুণৰ বতৰ, বানপানীয়ে গোটেই অসমত, যিটো আমি আমাৰ ডিব্ৰুগড় ঘৰ, ডিব্ৰুগড়টো জানেই বানপানী হৈ গৈছে পুৰা। আমাৰ যিটো ঘৰ মানে তাত পানী নাপায় গৈছে। আৰু এতিয়া মই বৰ্তমান আছোঁ ধেমাজি চিমেণ্ট চাপৰি বুলি কয় তাৰ সেইডোখৰ জেগাত। ইয়াত বিশেষ কিবা মানে কামৰ কাৰণে আহিছোঁ মই। আৰু আজি দহদিনমান হৈ গ'ল অহা। কাম কৰি ভালে লাগিছে। আৰু যিহেতু পানী হৈ গৈছে বুলি শুনিছোঁ ঘৰৰ ফালে, বেয়া লাগিছে। আৰু আমাৰ যিখিনি জেগাত সেইখিনি পানী নহয়, বাকী জেগাত বোলে পানী হৈছে বুলি শুনিছোঁ। তো ইয়াৰ অকণমান আজি কাম নথকাৰ কাৰণে বাহিৰফালে ওলাই আহিলোঁ অকণমান ফুৰিবলৈ। তো ওচৰতে অৰুণাচল পাহাৰখন লাগি আছে, অকণমান দেখাবলৈ আপোনাৰ চেষ্টা কৰিম। যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব চেনেলটো। আৰু বলক গাইজ, এয়া দেখিছে আপোনালোকৰ অৰুণাচল পাহাৰখন, সেইখন ওচৰতে ডাৱৰ পৰা ধুনীয়া আহি আছে। আৰু ওখ ওখ পাহাৰ, ধুনীয়া এটা দৃশ্য মানে। এইটোৱে গাইজ চাওক আপোনালোকে, চিমেণ্ট চাপৰি অৰ্থাৎ অৰুণাচল বৰ্ডাৰৰ ওচৰত যিটো দলং মানে ট্ৰেইন ৰাস্তা সেইটো। আৰু এইফালে আছে পাহাৰ, এইফালে আছে নদী, এইফালে দেখিছে পাহাৰ, ডাৱৰ একদম পূৰা আহি আছে। বৰষুণ কোন সময়ত আহিব মানে ইয়াত কোনো ক'বই নোৱাৰে। মানে বৰষুণ অহাৰ সম্ভাৱনা এইটোৱে যে পাহাৰ যেতিয়া ঢাকি দিব বৰষুণ আহিলে আৰু সেই চাত, আৰু পলালে পলা, নপলালে কিবা তিতি বুলি খতম। আৰু এইফালে অলপ চলপ বৰষুণ পৰিলে মানে বহুত মানে অকণমান বৰষুণতে আৰু ভিজি যাবলগীয়া হয়, মানে ওচৰৰ পৰা পৰে সেইকাৰণে বৰষুণ মানে ভিজিবলগীয়া হয়। এইফালে মাছ মাৰি আছে, সেই চাওক আপোনালোকে, মই অকণ জুম কৰি দিছোঁ, সেইকেইটা কেইটামান দেখাইছে, চাৰি পাঁচটা মানে মাছ মাৰি আছে। এইফালে পাহাৰ পাহাৰ পাহাৰ, এইফালে আছে ৰাস্তা, এইফালে আছে ট্ৰেইন ৰাস্তা, ধুনীয়া জেগা একদম, ডাৱৰ পূৰা ভৰ্তি হৈ আছে অৰুণাচল। এইফালে আন্ধাৰ পৰি আছে আকৌ গাইজ। এইটোৱে ইয়াৰ ব্ৰিজখন দেখিছে আপোনালোকে, তলত আহিলোঁ। এইটো নদী, নদীটোৰ নাম নাজানো, খালি পাহাৰ ওচৰতে আছে। খুব ধুনীয়া, সুন্দৰ, একদম বিউটিফুল জেগা, একদম ক'বই নালাগে। মানে কিমান কষ্ট কৰি আপোনালোকক মই দেখালোঁ, বহুতখিনি দূৰ আহিলোঁ। আহি পিনে এইডোখৰত আপোনালোকৰ ভিডিঅ'টো মই দেখাবলৈ সক্ষম হৈছোঁ, যাতে আপোনালোকে চেনেলটো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিয়ে যাতে। আৰু যিমান দিন থাকিম আপোনালোকক মই ইয়াৰ ভাল মানে জেগাবিলাক বাছি বাছি দেখাব চেষ্টা কৰি যাম। এখন ব্ৰিজখন, সেইটো ৰেল যায় এইফালেদি, আৰু আগত আছে সেইফালে আৰু এখন আছে, সেইফালে যায় গাড়ী, পিছফালে আছে অৰুণাচল। আৰু আমি আছোঁ এতিয়া বৰ্তমান আমি অৰুণাচলতে আছোঁ, দলংখন সিপাৰ হৈ গ'লে আমি ধেমাজি পাই যাম। ইমানতে আৰু ভিডিঅ'।